ৰাস্তাত কোনো গাড়ী ধৰা ধৰি নহ'ব কোনো ক'তো কোনো অসুবিধা নহ'ব এনফৰ্চমেণ্ট ঘূৰি থাকিব নালাগে ই ৰিক্সা অটো ৰিক্সা ফ'ৰ হুইলাৰ টেক্সি ভাড়া মৰাসকলৰ যিবিলাকে ফ'ৰ হুইলাৰ টেক্সি ভাড়া মাৰি আছে পোন্ধৰ বছৰলৈ তেওঁলোক মুক্তি ই ৰিক্সা ধৰিলেও যায় বিধায়কৰ ওচৰলৈ অটো ধৰিলেও যায় এৰুৱাই দিবলৈ কয় এৰুৱাই দিবলৈও আইনমতে অফিচাৰে এৰুৱাই দিব নোৱাৰে ভাল নোহোৱাকৈ ঠিক আছে এই সময়তে মই কেইটামান কথা দাঙি ধৰিবলৈ বিচাৰিছোঁ যে মটৰ ভেহিকুল টেক্সেছ টেক্স টেক্সৰ ক্ষেত্ৰত এই যিখন এমেণ্ডমেণ্ট অনা হৈছে এই গোটেই পৰিৱেশ পৰিস্থিতিটো চাই পেলাই অনা হৈছে এই যে অকণমান আগতে কমলাক্ষ ডাঙৰীয়াই কৈ গ'ল যে এই সৰু সৰুবিলাকৰ কি সমস্যাবিলাক শেষ কৰিব পাৰি নেকি এতিয়া আমি এই সৰু যিবিলাক বেটেৰী ৰিক্সা থ্ৰী হুইলাৰ গুডছ বা পেচেঞ্জাৰ যেই নহওক এই আটাইখিনিৰে সমস্যা আমি দূৰ কৰিবলৈ বিচাৰিছোঁ আৰু প্ৰথম মই চেছৰ কথাটো কওঁ ওৱান পাৰ্চেণ্ট চেছ এইটো হৈছে যিবিলাক আমাৰ মটৰ শ্ৰমিক সন্থা আছিল মটৰ শ্ৰমিক সন্থাসমূহে ইতিমধ্যে বহু আন্দোলন কৰা আপোনালোকে দেখিছে যে তেখেতসকলৰ কোনো ধৰণৰ কোনো ধৰণৰ বিশেষকৈ ড্ৰাইভাৰ হেণ্ডিমেন ড্ৰাইভাৰ হেণ্ডিমেনৰ ক্ষেত্ৰত কোনো ধৰণৰ সা সুবিধা তেনেধৰণে হয় এক্সিডেণ্ট হওক বা অন্য হওক তেনেকুৱা সময়ত তেওঁলোকক সা সুবিধা কৰা উপায় নাছিল কিন্তু এতিয়া আমাৰ লেবাৰ ডিপাৰ্টমেণ্টে এটা ঠিক কৰিছে যে মটৰ ট্ৰেন্সপৰ্ট ৱৰ্কাৰ ছ'চিয়েল চিকিউৰিটি স্কীম আৰু এই স্কীমৰ আণ্ডাৰত মটৰ ট্ৰেন্সপৰ্ট ৱৰ্কাৰছ ৱেলফেয়াৰ ফাণ্ডো গতিকে এই টকাটো এই ফাণ্ডটোলৈ যাব ট্ৰেন্সপৰ্ট ৱৰ্কাৰছ ৱেলফেয়াৰ ফাণ্ড আৰু এই ফাণ্ডটোত গৈ এই গোটেই ড্ৰাইভাৰ হেণ্ডিমেনক ধৰি যিখিনি স্কীম বনাব এইটো লেবাৰ ডিপাৰ্টমেণ্টে বনাব আৰু লেবাৰ ডিপাৰ্টমেণ্টে এই স্কীমটোৰ জৰিয়তে এক্সিডেণ্টেই হওক অন্য সাহাৰ্যই হওক চিকিৎসাৰ সাহাৰ্যই হওক সকলো ধৰণৰ সাহাৰ্য এই ইয়াৰ ড্ৰাইভাৰ হেণ্ডিমেনসকলৰ কাৰণে প্ৰথমবাৰৰ কাৰণে আৰম্ভ হ'ব আৰু ওৱান পাৰ্চেণ্ট চেছটো গোটেই গাড়ীখনৰ দামটোৰ ওপৰত নহয় গাড়ীখনৰ যিটো টেক্স দিব কোনোবাই বিছ হাজাৰ টকা দিয়া টেক্স দিছে সেই টেক্সটোৰহে ওৱান পাৰ্চেণ্ট গতিকে এইটো খুব বহুত বেছি টকা নহয় কিন্তু এনেধৰণে এই টেক্সৰ পৰা টকা উঠিলেও এইটো এটা ভাল ফাণ্ড হ'ব আৰু এইটো আমাৰ সদনে আজি এই মানে মটৰ শ্ৰমিকসকলৰ কাৰণে এটা ডাঙৰ সিদ্ধান্ত লোৱা বুলি মই ভাবিম আৰু এইটো আমাৰ কাৰণে এটা খুব ভাল সিদ্ধান্ত হ'ব হাউচৰ পৰা আজি ক'লে তাৰপিছতে বাকী যিকেইটা কথা কৈছে আপোনালোকে মোক অকণমান আগতে প্ৰথমতে আমাৰ চিকদাৰ চাবে ক'লে যে টেক্সটো বাঢ়িছে ফ'ৰ পাৰ্চেণ্টটো বাঢ়িছে মই এতিয়া কওঁ শুনক আজিৰ দিনটোত ফ'ৰ পইণ্ট ফাইভ পাৰ্চেণ্ট আছিল আমি পইণ্ট ফাইভ পাৰ্চেণ্ট কমাই ফ'ৰ পাৰ্চেণ্ট কৰিছোঁ আজিৰ টেক্সতকৈ বঢ়া নাই ঠিক তেনেকৈ নেক্সট শ্লেবটো আছিল ছেভেন পাৰ্চেণ্ট এইটো আমি ওৱান পাৰ্চেণ্ট কমাই ছিক্স পাৰ্চেণ্ট কৰিছোঁ নেক্সট শ্লেবটো আছিল টেন পাৰ্চেণ্ট আমি টেন পাৰ্চেণ্টটো টেন পাৰ্চেণ্টেই ৰাখিছোঁ আৰু নেক্সট শ্লেবটো আছিল ফ'ৰটিন পাৰ্চেণ্ট সেইটো ফ'ৰটিন ফ'ৰটিন পাৰ্চেণ্টেই আছিল গতিকে টেক্সটো ইয়াত কমিছে ক'তো টেক্স এঠাইত ওৱান পাৰ্চেণ্ট কমিছে এঠাইত পইণ্ট ফাইভ পাৰ্চেণ্ট কমিছে আজি আমি যি যি যিসকলে সৰু সুৰা গাড়ী ল'ব কম পইচাৰ তেখেতসকলৰ টেক্সটো ঠিক কম আৰু এটা আমি ভাল সিদ্ধান্ত লৈছোঁ বুলি আমি ভাবিছোঁ আজি হাউছে এটা ভাল সিদ্ধান্ত ল'ব বুলি মই আশা কৰিছোঁ সেইটো হৈছে যিটো অকণমান আগতে বাকী গাড়ীৰ কথাও কৈ গ'ল ক্লছ ছিক্সত থকাখিনি বা অন্যান্যখিনি ইয়াত কি হৈছে আমি এতিয়া কি কৰোঁ আজিৰ দিনটোত আমাৰ টেক্স লোৱা ছিষ্টেমটো এনেকুৱা আছিল যে ধৰি লওক মই কেইটামান আপোনালোকে উদাহৰণ দি কৈ দিলে ভালকৈ বুজি পাব সেইটো হৈছে ধৰক ই ৰিক্সা ই ৰিক্সা এখনত আমি যিটো আজি ইয়েৰলি ফিক্স টেক্স এটা লওঁ বছৰত ছশ টকা আৰু এতিয়া আমি মাত্ৰ তাত ল'বলৈ বিচাৰিছোঁ ফ'ৰ পাৰ্চেণ্ট টেক্স এইটো পোন্ধৰ বছৰৰ কাৰণে লাইফ টেক্স এবছৰৰ টেক্স নহয় পোন্ধৰ বছৰৰ কাৰণে লাইফ টেক্স আৰু এই ফ'ৰ পাৰ্চেণ্ট যদি টেক্স দিয়ে তেতিয়া তাত দুহেজাৰ পাঁচশ টকা হ'ব আৰু যদি তেওঁ পোন্ধৰ বছৰ টেক্স দিয়ে তেতিয়া ন হেজাৰ টকা হ'ব আৰু আমাৰ কি হয় তাত এটা ডাঙৰ কথা হৈছে কি ঠিক ঠিক তেনেকৈ যদি মই কওঁ যে থ্ৰী হুইলাৰ পেচেঞ্জাৰ তেওঁলোকে এতিয়া মাহে ডেৰ হেজাৰৰ পৰা তিনি হেজাৰ টকা দিয়ে পেচেঞ্জাৰৰ ছিটটো চাই পেলাই ছয় চিট নে দহ চিট নে এইবিলাক চাই তাৰপিছত তাত যদি পোন্ধৰ বছৰৰ টেক্স হয় পঞ্চল্লিছ হাজাৰ টকা টেক্স হ'ব আৰু এতিয়া তাত টেক্স দিব লাগে মাত্ৰ ফ'ৰ পাৰ্চেণ্ট ফ'ৰ পাৰ্চেণ্ট টেক্স দি টেক্স দিলে ওঠৰ হেজাৰ টকা হ'ব লাইফ টেক্স হ'ব ইয়াত আৰু কোনো জেমেলা নাই এনফৰ্চমেণ্টে বিচাৰি নাযায় কোনেও বিচাৰি নাযায় ৰাস্তাত গাড়ী ধৰি টেক্স নিবিচাৰে গতিকে তাৰ ভিতৰত আৰু এটা মই কথা ক'লে আপোনালোকে আৰু ভালকৈ বুজি পাব ধৰি লওক এজন মানে ই ৰিক্সাৰ মানুহে ই ৰিক্সাৰ মানুহে প্ৰথম বছৰ গাড়ীখন কিনোতে ছশ টকা টেক্স দিলে পিছৰ বছৰ তেওঁ কিবা কথাত ৰৈ ৰৈ টেক্স নিদিলে আজিৰ আইনখনত কি আছে যে এদিন যদি তেওঁ টেক্স দিয়া দেৰি কৰে তেতিয়াহ'লে তেওঁৰ দহ টকা ফাইন আকৌ তেওঁৰ যদি ফিটনেছৰ কাৰণে এদিন দেৰি হয় তেতিয়াহ'লে তাত পঞ্চাছ টকা ফাইন মই এটা বছৰ হিচাপ কৰি দেখিছোঁ কিন্তু বহুত বছৰ আছে বহুত বছৰ বছৰ ধৰি টেক্স নিদিয়াকৈ আছে বহুত বছৰ বছৰ ধৰি পেলাই টেক্স নিদিয়াকৈ আছে তেতিয়া ইয়াত কি হৈছে যে আমি যদি ধৰোঁ এবছৰ এজন ই ৰিক্সাৰ মানুহে টেক্স ফেইল কৰিলে তেতিয়া তেওঁৰ তিনি হেজাৰ ছশ পঞ্চাছ টকা তেওঁৰ ফাইন হ'ব এবছৰত আৰু তেওঁৰ ফিটনেছৰ কাৰণে ফাইন হ'ব ওঠৰ হেজাৰ দুশ পঞ্চাছ টকা বাইছ হেজাৰ বাইছ হেজাৰ পাঁচশ টকা এক বছৰ যদি কেনেবাকৈ ফেইল হ'ল আৰু এক বছৰ নহয় তিনি চাৰি পাঁচ ছয় বছৰ ফেইল হয় যি য'ত মানে ৰিক্সাৰ দামতকৈ টেক্স বেছি হৈ যায় এতিয়া আমি পঁচিছশ টকা দিলে পঁচিছশ টকা দিলে পোন্ধৰ বছৰলৈ টেক্স দিব নালাগে ইমানখিনি সুবিধা এই সংশোধনীত আনি দিয়া হৈছে এইবাৰ সংশোধনী টেক্স কিবা বঢ়াবলৈ নহয় এইবাৰ সংশোধনী হৈছে যে সকলো বিশেষকৈ যিবিলাক ই ৰিক্সা হওক অটো চালক হওক বা মেজিক হওক বা এইবিলাক সৰু সৰু ফ'ৰ হুইলাৰ হওক সকলোৰে কাৰণে গোটেই আইনখনতে ভাগ ভাগকৈ দিয়া হৈছে মই যদি এটা উদাহৰণ দিওঁ আপোনালোকে আজিৰ দিনটোত আমাৰ হাতত থকা তথ্য মই দুই এটা লৈ আহিছোঁ তথ্য তথ্য ই ৰিক্সা এখনৰ মই যদি তথ্য দিওঁ এ এছ জিৰ' ওৱান ই আৰ জিৰ' ওৱান ফাইভ ফ'ৰ এই ই ৰিক্সাখনৰ এৰিয়াৰ হৈ আছিল তিনি হেজাৰ টেক্সৰ ফাইন হ'ল তেওঁলোকৰ আঠ হেজাৰ নশ সত্তৰ টকা এই দুটা মিলি হ'ল এঘাৰ হেজাৰ নশ সত্তৰ টকা তাৰপিছত তেওঁৰ ফিটনেছ ফাইন হৈ আছে পঞ্চানব্বৈ হাজাৰ সাতশ পঞ্চাছ টকা আৰু ট'টেল অফেন্স ফাইন হৈ আছে আঠ হেজাৰ এই ই ৰিক্সাখনৰ যদি তেওঁ আজি মুক্ত হ'ব লগা হয় এঘাৰ হেজাৰ এক লাখ পোন্ধৰ হেজাৰ সাতশ বিছ টকা দিলেহে তেওঁ মুক্তি পাব এইটো মানে মই বহুত গাড়ী তেনেকৈ থ্ৰী হুইলাৰ পেচেঞ্জাৰ মই এটা উদাহৰণ দিছোঁ এতিয়া ই ৰিক্সাখনৰ দাম কিমান আৰু তেওঁৰ ফাইনেহতে হৈ গ'ল কিমান আজি তেওঁ সেইখন খুলি নিব নোৱাৰা এটা অৱস্থালৈ গ'ল এই কথাটো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিবেচনা কৰি আছে যে এনেকুৱা ধৰণে যিসকলে গাড়ীখন উলিয়াব পৰা নাই তেখেতসকলৰ কাৰণে এই আইনখন পাছ হোৱাৰ পিছত দ্বিতীয় পৰ্যায়ত আমি ভাবিম যে তেখেতসকলক আমি কেনেকৈ মুক্তি কৰি আনিম তেখেতসকলকতো আজি আমি যদি আইনমতে যিটো আছে এইটোতো দ্বিতীয় অফিচলৈ গ'লে তেওঁক মাফ দিবও নোৱাৰে মাফ দিলে আমি গভমেণ্টে মাফ দিব লাগিব গতিকে এই কথাটো কেনেধৰণে আনিব পৰা যাব এই কথাখিনিও ইতিমধ্যে বিচাৰ বিবেচনা হৈ আছে যাৰ যাকে এইসকলক কিন্তু আজিৰ পৰা মানে আইনখন যেতিয়া হাউছে পাছ কৰিব নটিফিকেশ্যন হ'ব সেইদিনৰ পৰা যাতে এনেকুৱা সমস্যা নাথাকে এই কথাটো আপোনালোকৰ যেনেকৈ আমি ই ৰিক্সাত লৈছোঁ ঠিক তেনেধৰণে এইবিলাক আমি থ্ৰী হুইলাৰ পেছেঞ্জাৰত লৈছোঁ থ্ৰী হুইলাৰ গুডছত লৈছোঁ ফ'ৰ হুইলাৰ পেচেঞ্জাৰত লৈছোঁ ফ'ৰ হুইলাৰ গুডছত লৈছোঁ এই আটাইবিলাক কথা আমি সকলোকে লাইফ টাইম টেক্স এটা বহুত কমত পোন্ধৰ বছৰত যদি তেওঁ এক লাখ টকা টেক্স দিব লগা হ'ল তেন্তে হয়তো বিছ হেজাৰ পঁচিছ হেজাৰত তেওঁৰ আদায় গতিকে ঠিক তেনেধৰণে গোটেই সংশোধনীকেইটা অনা হৈছে এই সংশোধনীকেইটা আচলতে হাউছে আমি আদৰণি জনাবলগীয়া আমি আশা কৰিম যে এইখিনি আপোনালোকে গ্ৰহণ কৰিব আৰু এই আইনখন এই সংশোধনীকেইটা যেতিয়া আমি পাছ কৰি দিম এতিয়া ই ৰিক্স ই ই ৰিক্সাৰ টেক্সটো আমি টু পাৰ্চেণ্ট লৈছোঁ আজিৰ দিনটোত এইটো তেখেতসকলে নহয় এইটো টু পাৰ্চেণ্টতে আছে মানে মানে হেৰি ধৰণে গতিকে সেইকাৰণে এই গোটেই বিষয়টো আমি সদনৰ ওচৰত আগবঢ়াইছোঁ যাতে সদনে এই বিলখনক আমি আদৰি ল'ব পাৰোঁ সংশোধনীকেইটাক ইয়াৰ উপৰিও আৰু এটা কথা শেহতীয়াভাৱে আহিছিল যে ক'লে যে এইটো তিনি হেজাৰ পাঁচ হেজাৰ এইবিলাক যিটো আমি নাইট ছুপাৰত যাওঁ বা ক'ৰবাত যাওঁ এই যিবিলাক ডাঙৰ গাড়ী মানে স্পী মানে ছুপাৰ স্পেচিয়েল যিবিলাক গাড়ী সেইবিলাক গাড়ীৰ এটা চিটৰ টেক্স আছিল ছয় হেজাৰ বছৰত এতিয়া আমি তিনি হেজাৰ কৰি দিছোঁ আধা শ্লিপাৰ বাৰ হেজাৰ টকা আছিল বাৰ হেজাৰৰ পৰা আমি ডাইৰেক্ট পাঁচ হেজাৰ কৰি দিছোঁ আধাতকৈও কম গতিকে সকলোকে টেক্স কমোৱা হৈছে ইয়াত টেক্স বৃদ্ধি কৰা হোৱা নাই আৰু বিশেষকৈ বিশেষকৈ ই ৰিক্সা অটো ৰিক্সা ফ'ৰ হুইলাৰ টেক্সি ভাড়া মৰাসকলৰ যিবিলাকে ফ'ৰ হুইলাৰ টেক্সি ভাড়া মাৰি আছে বা অন্যান্য এই গোটেই একে ডাঙৰ বাছৰ বাহিৰে বাকীবিলাক সকলোকে সি কমাৰ্চিয়েল হওক সি প্ৰাইভেট হওক লাম চাম টেক্স টেক্স এটা আমি লাইফ টেক্স এটা লৈ পোন্ধৰ বছৰলৈ তেওঁলোক মুক্ত ৰাস্তাত কোনো গাড়ী ধৰা ধৰি নহ'ব কোনো ক'তো কোনো অসুবিধা নহ'ব এনফৰ্চমেণ্ট ঘূৰি থাকিব নালাগে গতিকে তেওঁলোকৰো শান্তি আমাৰ অফিচাৰৰো শান্তি আৰু টেক্সটো দি পাম আমি চৰকাৰে কম বেছি যি পালোঁ পালোঁ একেবাৰতে পালোঁ পাই পেলাই এই কথাখিনি আমি আমাৰ বিশেষকৈ পৰিবহণৰ ক্ষেত্ৰত আজি কিছুদিনৰ পৰা যিটো আমি দেখিছোঁ যে আমাৰ সকলো বিধায়কে গম পাব আজি ই ৰিক্সা ধৰিলেও যায় বিধায়কৰ ওচৰলৈ অ'টো ধৰিলেও যায় এৰুৱাই দিবলৈ কয় এৰুৱাই দিবলৈও আইনমতে অফিচাৰে এৰুৱাই দিব নোৱাৰে ফাইন নোহোৱাকৈ গতিকে এনেকুৱা ধৰণৰ যিখিনি সমস্যা আমি সকলোৱে দেখিছোঁ এই সকলো সমস্যা আজি মাননীয় মুখ্যমন্ত্ৰীৰ এটা বিশেষ তত্বাৱধানত তেখেতৰ মানে গাইডেঞ্চত আৰু ইচ্ছাৰ কাৰণে এইখিনি আমি উঠাই ল'বলৈ চৰকাৰে সিদ্ধান্ত লৈছোঁ ধন্যবাদ